নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে প্ৰদীপ মেকানিক। আজিৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ টপিক হৈছে এটা পৰ্টেবল ৰিচাৰ্জেবল ইমাৰ্জেঞ্চি টৰ্চ। মানে আপোনালোকে ৰিচাৰ্জ কৰি তাক যেতিয়া মন যায় তেতিয়া আপোনালোকে ইলেক্ট্ৰিচিটি বা পাৱাৰ যোৱাৰ পিছত আপোনালোকে ইউজ কৰিব পাৰে এনেকুৱা ধৰণে। তো আপোনালোকে দেখা পাইছে ইয়াৰ কি পোহৰ, কি আপোনালোকৰ কেমেৰাটো অলপ কেতিয়াবা চকুত ধৰিব পাৰে। এইটো টৰ্চ একচুৱেলি এইটো হোমমেড হয়। এইটো এনেকৈ নাভাবিব এইটো পাৰ্চেছ কৰা হয়। এইটো হোমমেড হয়। কেনেকুৱা ধৰণে বনোৱা হয় আৰু কি ক'ত কেনেধৰণে কম্পোনেণ্ট লাগে আৰু কিমান খৰচত বনোৱা হয় সকলো এই ভিডিঅ'টোৰ ডিটেইলছত আছে। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আপোনালোকে এনেকুৱা নতুন নতুন ভিডিঅ' মোৰ চেনেলত পাই থাকিব। এণ্ড বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাওক ইমাৰ্জেঞ্চি লাইটটো বনাওঁতে কিমান কি লাগে। তো ইমাৰ্জেঞ্চি লাইটৰ কাৰণে আমি এনেকৈ কেছ লৈ ল'ম। তো এনেকুৱা কেছ আপোনালোকে সহজে মাৰ্কেটত পাই যাব। মেবি 10 টকাৰ পৰা 15 টকাৰ ভিতৰত পাই যাব। আপোনালোকে বেছিকৈ যদি মাৰ্কেটৰ পৰা কিনে তেতিয়া আপোনালোকে এনেকুৱা কেছবিলাক 10 টকাত আৰামছে আপোনালোকে মাৰ্কেটত কিনিব পায়। তো এনেকৈ আমি কেছ লৈ ল'ম। এইটো কেছ 3টা পাৰ্টত আহিব। এটা বেক পেনেল, এটা ওপৰৰ আপোনাৰ ফ্ৰণ্ট যোনটো ৰিফ্লেক্টাৰ হ'ব, লাইটখিনি পাৰ হ'ব এইখিনি। এইটো লৈ ল'ম। ইয়াতে আপোনাৰ লাইট টোটেল 6টা LED ধৰিব আৰু যিকোনো 3mm LED বা 5mm LED লগাব পাৰে। তো মই 3mm LED লগাম। ইয়াতে আপোনালোকে ৰাউণ্ড যোনটো COB লাইট হয় এইটো লগাব। এনেকুৱা LED লৈ ল'ম। এনেকুৱা আপোনাৰ 6 পিচ LED লৈ ল'ম। ইয়াৰো আপোনাৰ 3 ভল্টৰ পৰা 5 ভল্টলৈ আৰামছে এইটো চলি যায়। ব্ৰাইটনেছ খুবেই ভাল। তো এনেকুৱা 6 পিচ লৈ ল'ম কাৰণ ইয়াতে 6 পিচ আমাৰ প্ৰয়োজন হ'ব। অন অফৰ কাৰণে এনেকুৱা এটা চুইচ লৈ ল'ম। অন অফ কৰিবৰ কাৰণে চুইচ এইটো আপোনাৰ 5 টকা বা 3 টকাৰ ভিতৰত পোৱা যায়। এনেকুৱা চুইচ এটা লৈ ল'ম। আমি মাইক্ৰ' USB চাৰ্জাৰ পৰ্ট এটা ল'ম। মাইক্ৰ' USB চাৰ্জাৰ পৰ্ট যোনটো ল'ম ইয়াতে আপোনাৰ অলৰেডি কৰা আছে। এইটো ইয়াতে বহি যাব। এণ্ড এইটো চাৰ্জাৰ পৰ্টটো দি আমাৰ যোনটো বেটাৰী থাকিব ইমাৰ্জেঞ্চি লাইটৰ চাৰ্জ হ'ব। সেইটো এটা লৈ ল'ম। তেতিয়া আমি বলক লাইটকেইটা ইয়াতে এছেম্বল কৰি লওঁ। এছেম্বল কৰি কানেকশ্যনখিনি আপোনালোকক বুজাই দিওঁ। তো আপোনালোকে এনেকৈ লিথিয়াম চেলো ইউজ কৰিব পাৰে, কিন্তু মই আজি এইটো চেল ইউজ নকৰোঁ। মই আজি এনেকুৱা মোবাইলৰ বেটাৰী আপোনাৰ মোৰ তাত পুৰণা বেটাৰী আছিল, কিন্তু বেটাৰীটো ভাল হয়। এইটো 3.7 ভল্টৰ হয়। এইটো ৰিচাৰ্জেবল বেটাৰী হয়। তো ইয়াতে দেখা পাইছে ইয়াতে মই আগতে ইউজ কৰিছিলোঁ। ইয়াৰ BMX2 লাগে কিনে মই বেলেগ প্ৰজেক্টত কাম কৰিছিলোঁ। তো আজি মই এইটো বেটাৰী ইউজ কৰিম। এইটো ৰিচাৰ্জেবল হয়। তো এইটো প্লাছ পইণ্ট, এইটো নেগেটিভ পইণ্ট। দুটা ৱায়াৰ লৈ ল'ম। দুটা কানেকশ্যন কৰি ল'ম ইয়াতে। আমাৰ ৰিচাৰ্জেবল ইমাৰ্জেঞ্চি লাইট ৰেডি হৈ গ'ল। কম খৰচতে হৈছে। ভিতৰৰ LED কেইটা মই ইয়াৰে প্ৰাইচখিনি কৈ দিব দিখিনি। বডিটোৰ দাম আপোনাৰ 10 টকাৰ পৰা 15 টকাৰ ভিতৰত। ভিতৰৰ LED কেইটা পাৰ LED 1 টকা। টোটেল 6টা LED আছে, 6 টকা। এণ্ড চুইচটো আপোনাৰ 5 টকা লৈছে মোৰ পৰা। এই চকেটটো 5 টকা আৰু LEDটো 1 টকা। তো আপোনাৰ টোটেল 30 টকাৰ ভিতৰত 30-50 টকাৰ ভিতৰত এটা আপোনাৰ ভাল ইমাৰ্জেঞ্চি লাইট ৰেডি হৈ গৈছে, য'ত আপুনি পৰ্টেবল লৈও যাব পাৰে ওচৰ ক'ৰবাত।
তেতিয়া আমি ইয়াৰ ব্ৰাইটনেছ টেষ্ট কৰিম যে ব্ৰাইটনেছ কিমান। বিশ্বাস কৰিব বহুত ভালেই ব্ৰাইটনেছ, LED যিহেতু 6টা LED এণ্ড পাৱাৰফুল LED হয়। এতিয়া মই আপোনালোকক ইয়াক টেষ্ট কৰি দেখাম। এতিয়া মই লাইটকেইটা অফ কৰি লৈছোঁ। এতিয়া আপোনাৰ মই কেমেৰা লাইটটো অফ কৰি লওঁ, একো দেখাই পোৱা নাই আপোনালোকে। আমি এতিয়া অন কৰিম, তো চাব পাৰে কিমান পোহৰ। মই অলপ ভালকৈ পোহৰ ব্ৰাইটনেছ চাব পাৰে ইয়াত, এনেকৈ দেখাবলৈ আপোনালোকে গম পাব ইয়াৰ ব্ৰাইটনেছ। তো এইটো দেখাবলৈ ইয়াৰ পাৰফৰ্মেঞ্চটো। এতিয়া মই আপোনাক ইয়াক ৰিচাৰ্জ কৰি দেখাম যে আমাৰ ইমাৰ্জেঞ্চি লাইটটোৰ চাৰ্জ শেষ হ'লে আমি কেনেকৈ চাৰ্জ কৰিম। তে এনেকুৱা আপোনালোকে যিকোনো চাৰ্জাৰ দি চাৰ্জ দিব পাৰিব, নৰ্মেল USB চাৰ্জাৰ দি। তে আপোনালোকে দেখা পাইছে ইয়াৰ লাইটটো গ্ল' হৈ গৈছে। লাইটটো গ্ল' হৈ আছে মানে আমাৰ বেটাৰীটো চাৰ্জ হৈ আছে, এইটো ইণ্ডিকেটৰ হয়। ইণ্ডিকেটৰ কৰি থাকিব আপোনালোকক যে এইটো চাৰ্জিং হৈ আছে। এণ্ড এইটো পৰ্টেবল এণ্ড ৰিচাৰ্জেবল দুটাই হয়। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব। এণ্ড এনেকুৱা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এণ্ড বেল আইকনটো প্ৰেছ কৰি ল'ব। মই কাৰণ এনেকুৱা নতুন ভিডিঅ' আপলোড কৰিয়ে থাকোঁ মোৰ চেনেলত। তো আজিৰ টপিকটো এইটোৱে আছিল, এটা পৰ্টেবল ৰিচাৰ্জেবল টৰ্চ বা লাইট, ইমাৰ্জেঞ্চি লাইট। তো বনোৱা চেষ্টা আছিল কম খৰচৰ ভিতৰতে। তো এয়া আছিলে আজি ভিডিঅ'ৰ টপিকটো। তো আজি এইখিনিতে সামৰিছোঁ। লগ পাম নতুন আৰু এটা ভিডিঅ'লৈ। তেতিয়ালৈকে জয় অসম, ধন্যবাদ।